ভিডিঅ'টোত ক্লিক কৰাৰ বাবে থেংক ইউ ছ' মাছ গাইজ। আজিৰ এই ভিডিঅ'টো হৈছে সেইসকলৰ কাৰণে যিসকলে ডাইৰেক্টৰেট অফ হেল্থ ছাৰ্ভিচ আসামত এপ্লাই কৰিছিলে। তাত বহুতো পোষ্ট খালী হৈছিলে, গ্ৰেড ফ'ৰ আৰু অন্যান্য পোষ্টবোৰ খালী হৈছিলে। সেই পোষ্টবোৰত যিসকল বন্ধু বান্ধৱীয়ে এপ্লাই কৰিছিলে সেইসকলে অতি সহজে আজিয়েই ডাউনলোড কৰিব পাৰিব সেইসকলৰ এডমিট কাৰ্ড, মানে ই এডমিট কাৰ্ড। এই ই এডমিট কাৰ্ডখন ডাউনলোড কৰিবৰ কাৰণে আপুনি কি কৰিব লাগিব, প্ৰথমে এই ভিডিঅ'টো লাষ্টলৈকে চাই লওক। তাৰপাছত ভিডিঅ'টোৰ তলত ডিছক্ৰিপশ্যনত এটা লিংক পাব, সেই লিংকত ক্লিক কৰিব। লিংকত ক্লিক কৰাৰ লগে লগে এই পেজটো অ'পেন হ'ব। এই পেজত আপুনি কি কৰিব লাগিব, তলত আহিব লাগিব। তলত আহি আপুনি যি পোষ্টৰ বাবে এপ্লাই কৰিছিলে সেই পোষ্টটো ছিলেক্ট কৰিব। ইয়াত বহুতো পোষ্ট আছিলে, ফিল্ড ওয়ার্কার, কম্পিউটার আৰু গ্রেড ফোর। এই পোস্টবোৰৰ ভিতৰত যিটো পোস্টত আপুনি এপ্লাই কৰিছিলে সেই পোস্টটো আপুনি সিলেক্ট কৰি লব। সাপোজ আপুনি গ্রেড ফোর পোস্টত এপ্লাই কৰিছিলে, সেই গ্রেড ফোর পোস্টৰ তলত এটা অপশন পাব, ক্লিক হিয়ার টু ডাউনলোড ই এডমিট কার্ড। তাত ক্লিক কৰি দিব। তাত ক্লিক কৰাৰ পাছত আৰু এটা পেজ ওপেন হ'ব। সেই পেজত আপুনি কি কৰিব লাগিব, আপোনাৰ রেজিস্ট্রেশন আইডি। আপুনি যেতিয়া ফৰ্ম ফিল আপ কৰিছিলে তেতিয়া আপুনি এটা ৰেজিষ্ট্ৰেশ্যন আই ডি পাইছিলে, সেই ৰেজিষ্ট্ৰেশ্যন আই ডিটো ইয়াত দিব লাগিব। ইয়াত ৰেজিষ্ট্ৰেশ্যন আই ডি দিব, তাৰপাছত আপোনাৰ ডেট অফ বাৰ্থ ইয়াত দি দিব। ডেট অফ বাৰ্থ দিয়াৰ পাছত, ডেট অফ বাৰ্থ দিয়াৰ পিছত ইয়াত এটা অপশ্যন আছে ডাউনলোড ই এডমিট কাৰ্ড, ইয়াত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ এডমিট কাৰ্ডখন ডাউনলোড হৈ যাব। সো আজির ভিডিওটো এটা সৰু ভিডিও ইনফরমেশন দিয়ার বাবে। সো ভিডিওটো যদি ভাল লাগিছে লাইক কৰক, কমেন্ট কৰক আৰু এই ভিডিওটো শেয়ার কৰক সকলো ফ্রেন্ডক, যি সকল ফ্রেন্ডে মানে আপোনার ডাইরেক্টরি অফ হেলথ সার্ভিস আসামত এপ্লাই কৰিছিলে সেই সকলক শেয়ার কৰি দিয়ক হোৱাটসঅ্যাপৰ জৰিয়তে। সো আজির ভিডিওটো ইমানেই, থ্যাংক ইউ সো মাছ।